আর আজি আমি ইয়াক সমবেত হওয়ার মূল উদ্দেশ্য আছিল যে আমি ইয়াত আলোচনা করি কেনেকৈ আমি কর্মীসকলৰ মনোবল ঘূৰাই আনিব পাৰোঁ আৰু আহি থকা দিনবোৰত দলটোক আকৌ কেনেকৈ অধিক শক্তিশালী কৰি আমি ৰাইজৰ মাজলৈ লৈ যাব পাৰোঁ এই বিষয়ে কিছু আলোচনা কৰিবৰ কাৰণে আজি আমি ইয়াত সমবেত হৈছোঁ। এইটোৱেই হৈছে আজি আলোচনাৰ মূল বিষয়বস্তু। আজি একো নকওঁ, আপোনালোকে BPFৰ ওপৰত যদি কিবা সোধে মই একো নকওঁ, এইকাৰণে নকওঁ ইতিমধ্যে বহুতখিনি কথা কোৱা হৈছে। আৰু সিদিনা মই যিটো হাগ্ৰামা মহিলাৰীৰ ওপৰত মই যিখিনি কথা কৈছিলোঁ সেইখিনি মোৰ সম্পূৰ্ণ পজিটিভ কথা আছিল। মোৰ কথাখিনি মই পজিটিভত কৈছিলোঁ কেনেকৈ তেওঁৰ ওপৰত ভয় ভীতি দেখুৱাইছে বা, কিন্তু সেই কথাখিনি যি কাৰণতে নহওক তেখেতসকলে নিগেটিভকৈ বুজিলে আৰু নিগেটিভকৈ বুজি তেখেতসকলে তাত নিগেটিভকৈ বুজিছে আৰু প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। সেইকাৰণে মই আজি এই বিষয়ত একো নকওঁ। সেইটো উপনিৰ্বাচনত অখিল গগৈ ডাঙৰীয়াই ৰাইজৰ দলে সকলোতে প্ৰাৰ্থী দিম বুলি কোৱা আমি সংবাদ মাধ্যমত দেখিছোঁ। সেইটো বিষয়ে আমি আলোচনা কৰিম, তেওঁৰ লগতো আলোচনা হ'ব আৰু আমাৰ মহাজোঁটৰ বাকী অংশীদাৰসকলৰ লগত হ'ব আৰু আমাৰ দলৰ মজিয়াত হ'ব আৰু সকলোতে এটা আলোচনা হৈ মোৰ দৃঢ় বিশ্বাস আমি এটা সৰ্বসন্মত আমি সিদ্ধান্তত উপনীত হ'ব। আৰু আমি মুখ্যমন্ত্ৰী মহোদয়ক আমি আহ্বান জনাইছোঁ যে শিক্ষামন্ত্ৰীৰ বিবৃতি তেখেতৰ সন্মতি সূচক, তেখেতৰ সন্মতিমতে হৈছে নে সন্মতি অবিহনে হৈছে, চৰকাৰৰ ঘোষিত নীতি অনুযায়ী শিক্ষামন্ত্ৰীৰ মন্তব্য হৈছে নে চৰকাৰৰ নীতিৰ বিৰুদ্ধে গৈছে, এই কথাটো মুখ্যমন্ত্ৰী মহোদয়ে স্পষ্ট কৰিব লাগে। তে আচলতে দললৈ অহা আৰু যোৱাটো চলিয়ে থাকে, এইটো গতানুগতিক কথা। বহুত মানুহ কংগ্ৰেছলৈ আহিছে, বহুত মানুহ কংগ্ৰেছলৈ গৈছে। আমাৰ মীৰা বৰঠাকুৰ, মীৰা বৰঠাকুৰটো BJPৰ এগৰাকী বহুত জ্যেষ্ঠ নেত্ৰী আছিল, তেওঁতো আমাৰ নিৰ্বাচনৰ আগত আমাৰ দললৈ আহিছে, এনেকৈ বহুত আহিছে। মই নামবিলাক ক'ব খোজা নাই। আজি যতীন মালিক গৈছে, যতীন মালিক AJPৰ পৰা আমাৰ দললৈ আহিছে, আজি তেওঁ ৰিজাইন দিছে। গতিকে আমাৰ দললৈও বহুত মানুহ আহিছে, বহুত গৈছে, এইটো এটা আপোনাৰ পলিটিকেল পাৰ্টিত এইটো এটা চলি থকা কথা, কোনো নতুন কথা নাই। আজি BJP, আজি যে BJPয়ে ইমান কৈছে, BJP ক'ৰ পৰা হৈছে? আমাৰতো BJP কোৱাই হয় মানে ভাৰতীয় জনতা পাৰ্টি, BJPৰ সৰ্বানন্দ সোণোৱাল প্ৰাক্তন মুখ্যমন্ত্ৰী, তেওঁ AJPৰ পৰা যোৱা, বৰ্তমানৰ মুখ্যমন্ত্ৰী কংগ্ৰেছৰ পৰা যোৱা, চন্দ্ৰমোহন পাটোৱাৰী AJPৰ পৰা যোৱা, আপোনাৰ জয়ন্ত মল্ল বৰুৱা, বিজুজ হাজৰিকা, দিগন্ত কলিতা, মানৱ ডেকা, অজন্তা নেওগ, প্ৰদান বৰুৱা, BJPৰ এইবিলাক কোনোবা MP, কোনোবা মন্ত্ৰী, কোনোবা MLA হৈছে, এইবিলাকতো চব কংগ্ৰেছৰ পৰা। চাই থাকক, কংগ্ৰেছলৈও এতিয়া মানুহ আহি আছে আৰু দুই এদিনত আৰু এনেকুৱা এটা জইনিং প্ৰগ্ৰেম ইয়াতেই হ'ব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।